নমস্কাৰ নমস্কাৰ সকলোকে নমস্কাৰ পুনৰ অন্য এটি ভিডিঅলৈ আপোনালোকক স্বাগতম জনালোঁ সকলো ভালে কুশল আছে নিশ্চয় ময়ো ভালে আছোঁ আৰু এতিয়া পুৱাৰ চাহকাপ খাবলৈ লৈছোঁ বৰষুণ দি আছে বতৰটো ঠাণ্ডা ঠাণ্ডা ভাল লাগিছে একদম বিৰাট ভাল লাগিছে আৰু ৰাতি যোৱা ৰাতি বৰষুণ নাটক চাব যাব নাপালোঁ চেৰা চাব যাব নাপালোঁ বৰষুণৰ কাৰণে তাৰমানে পাঁচটা বজালৈকে যাম বুলি ভাবি আছিলোঁ তেতিয়ালৈকে এইটো বিশেষ বৰষুণ দি আছে ফোন কৰি খবৰ ল'লোঁ যাম বুলি শ্ব' হ'ব যাম এনেকৈ বুলি কিন্তু যাম বুলি ৰেডি হ'বলৈ ঠিক লওঁতে চাৰে পাঁচটামান বজাত ইমান ডাঙৰ বৰষুণ দিলে তাৰপিছত বোলো মোবাইলটো তাৰপিছত ভাবিলোঁ নাযাওঁ আৰু হেৰি হ'ব যে তাত বা কি হয় অৱস্থা পাতি ফিল্ডত যদি বোকা হয় কিবা হয় এনেকৈ দিগদাৰ হ'ব ওপৰৰ পৰা যদি কেনেবাকৈ পানী পৰে অলপ অসুবিধা পাম বুলি নগ'লোঁ খুব মনত পৰি থাকিল বহু ৰাতিলৈকে নাটক পাছতো অনুবাই ফোন কৰিলে বহুত মানুহ হৈছিল বোলে নাটক অৱশ্যে সোনকালে শেষ হৈছে বোলে নটা বজাতে শেষ হৈছে বোলে বৰ মন থাকিলে আজিওতো বতৰটো বেয়াই বৰষুণ ৰাতিটো দি আছে এতিয়াও কিনকিনা দিয়ে আছে চাগে বেছিহে পানী বোকা হ'ব তাতে আৰু চাওঁচোন নাই এবছৰ নাটক চোৱা সেইকাৰণে ভাবিছিলোঁ চাম বুলি নোৱাৰি মই যাবলৈ পিছৰ ফালে কুকিজ কুকিজ আমাৰ মাজে মাজে আনে খাবলৈ বৰ এটা ভাল নাপাওঁ মই তথাপিতো খাওঁ আৰু মানে যেতিয়া ভগৱানৰ কৃপাত বৰষুণ যাক এৰিলে কিন্তু এইয়া আমাৰ ৰাস্তাটোৰ অৱস্থা চাওকচোন কি গেলা ৰাস্তা অ' অকণ বোলো ৰাস্তাৰ ফালে ওলাই যাওঁ বুলি আহিছোঁ ওৱাই সম্ভৱেই নহয় মানুহে সেই চাইকেল টাইকেল ঠিলঠিলিহে আনে আমাৰ ৰাস্তাত সেই টানি নিব সেই চলাই নিব নোৱাৰি ওচৰতে স্কুল এখন আছে বাচ্ছাবিলাকে চাইকেল ঠিলঠিলি আনে ওলাই আহিছোঁ ৰাস্তাফালে বুলি অকণমান এনেই খোজকাঢ়ি বতৰটো অলপ ভাল কৰিছে দেখোন বৰষুণ যাক এৰিছে এইবাৰ কিবা বনৰীয়া ফল কিজানি বৰ ধুনীয়াকৈ সিহঁতৰ হেৰিত লাগি আছে ফুলটোও ভাল লাগিছে কিবা বনৰীয়া শালিকা যাক গ'ল সেইটো থাকি গ'ল সেইটো পোৱালি নেকি সেইটো থাকি গ'ল আহ আহ চাইছে চাই কিবা খাই আছিল একজাক শালিকা আছিল আকৌ বতৰটো অলপ বেয়া কৰি আহিলে বৰষুণ বোধহয় দিবই আকৌ আজিও শ্ব' চাবলৈ যোৱা নহ'ল নাটক চাবলৈ যোৱা নহ'ল নাই নাপাওঁ আৰু চাবলৈ বাদ দিলোঁ আৰু আশা চাশা বাদ দি মন চন বেয়া কৰি থাকি লাভ নাই আশা চাশা বাদ দি কাপোৰ এখন লৈ শুই থকাই ভাল কাপোৰ এখন লৈ লেপ এখন উলিয়াই লওঁ তাৰপিছত ঘামি জামি তিতি পুৰি থাকি শুই থকাই ভাল হয় নহয় কিনো আৰু দুখ কৰিম দুখ কৰি ওলাম নাই কিবা কৰি ওলাম নাই নিদিয়ে দিলেও পিঠা তাই নিদিয়ে ভগৱানেও নিদিয়ে কিবা নিদিয়ে কিন্তু যিটো ক'লা কৰি আছে নহয় মস্ত ডাঙৰ বৰষুণ দিব বোকা হৈছে বোলে গ'লোহেঁতেন ফিল্ডখনত বহুত বোকা হৈছে পিছল খাই পৰিলে এখন জীৱন মৰণৰ কাহিনী হ'ব নোযোৱাই ভাল চবৰে গালি খাব লাগিব ঘৰৰ মানুহৰ পৰাও গালি খাব লাগিব ইয়াৰ পৰাও তাৰ পৰাও তোৰ পৰাও গতিকে গালিও নেখাওঁ নাযাওঁ মনতে হেঁপাহবোৰ বান্ধি থৈ দিছোঁ এবছৰৰ কাৰণে গতিকে বাই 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 ভিডিঅ'টো ইমানতে সামৰি দিওঁ বেলেগ এটা ভিডিঅ'ত পুনৰবাৰ লগ পাম আপোনালোকক বাই বাই